মাদলৰ ঝুমুৰ নৃত্যৰ ধ্বনিৰে মুখৰিত হ'ল নলনি পথাৰ, বেতনি পথাৰ। কৰম পূজা চাহ জনগোষ্ঠীসকলৰ মাজত এক সাৰ্বজনীন জনপ্ৰিয় আৰু তাৎপৰ্যপূৰ্ণ কৃষিভিত্তিক পূজা। থনশিৰি মহকুমাৰ অসম চাহ জনজাতি ছাত্ৰ সন্থা, অসম চাহ জনজাতি মহিলা সমিতি সৰুপথাৰ শাখাৰ উদ্যোগত তথা নলিনী পথাৰ বেতনী পথাৰ গাঁওবাসী ৰাইজৰ সহযোগত পূব নজান গাঁও পঞ্চায়তৰ খেলপথাৰত অতি উলহ মালহেৰে কৰম পূজাৰ আয়োজন কৰে। আৰম্ভণিতে কৰম গছৰ ডাল কাটি আনি ধৰ্মীয় ৰীতি নীতিৰ মাজেৰে চাকি বন্তি জ্বলাই প্ৰতিষ্ঠা কৰি পূজা অৰ্চনা কৰে আৰু পূৰ্বপুৰুষসকলক স্মৰণ কৰি কৰম বেদীৰ চৌপাশে সাতদিনে ব্ৰতত থকা যুৱতীসকলক কৰম পূজাৰ বিষয়ে কহিনী বুঢ়াই সবিশেষ আখ্যান দি ব্ৰত ভাঙে। সৰুপথাৰ মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ অধ্যাপক সত্যব্ৰত দত্তই শুভ উদ্বোধন কৰা মুকলি আখৰা বন্দনাত ডেকা বুঢ়া যুৱক যুৱতী তথা কণ কণ মইনা মইনীহঁতে সদল বলে ভাগ লৈ মাদলৰ তালে তালে উৰে নিশা প্ৰাণ ঢালি ঝুমুৰ নৃত্য কৰে। এই ঝুমুৰ নৃত্য চাহ জনগোষ্ঠীয় লোকসকলৰ উপৰিও বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে অংশগ্ৰহণ কৰি নলিনী পথাৰ, বেতনী পথাৰ, আকাশ বতাহ, মাদল আৰু ঝুমুৰ নৃত্য ধ্বনিৰে মুখৰিত কৰি তোলে। আমি অসম চাই ছাত্ৰ সন্থা আৰু অসম চাই যি মহিলা সমিতি সৰুপথাৰ আকাৰ যুটীয়া উদ্যোগত নলিনী পথাৰ, বেতনী পথাৰ, বেতনী যান গাঁওবাসী আৰু সম্পূৰ্ণ ৰাইজৰ সহযোগত পূব নজান গাঁও পঞ্চায়তৰ এই বাকৰিত আমি দুদিনীয়াকৈ কৰম উৎসৱ উদযাপন কৰিছোঁ। যিহেতু চাহ জনগোষ্ঠীসকলৰ একমাত্ৰ জাতীয় উৎসৱ হৈছে কৰম উৎসৱ, এই কৰম উৎসৱ আমি এই পূব নজান গাঁও পঞ্চায়ত বাকৰিত অনুষ্ঠিত কৰিছোঁ। ইয়াৰ লগতে আমি এইটো ক'ব বিচাৰিম যে চাহ জনগোষ্ঠীৰ কৰমটো জাতীয় উৎসৱ হ'লেও কিন্তু এই কৰমৰ লগত আমি শৈক্ষিক, সামাজিক, সাংস্কৃতিক দিশবোৰ আমি কেনেকৈ আগুৱাই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি এই কৰমৰ আমি একেটা মাধ্যম হিচাপে লৈছোঁ। এই কৰমৰ যোগেদি আমাৰ অৰ্থনৈতিক বিকাশ ঘটক, শৈক্ষিক দিশত আমাৰ ল'ৰা ছোৱালী আগবাঢ়ি যাওক, সামাজিক দিশটো যাতে উন্নত হওক এইখিনি আমি কামনা কৰিছোঁ। আৰু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে যাতে এই সাংস্কৃতিৰ যোগেদি এক সমন্বয় যাতে যিটো সমন্বয় সেই সমন্বয় বাৰ্তা যাতে অটুট থাকক, আমাৰ মাজত প্ৰেম ভাতৃত্ববোধ সদায় বিৰাজমান থাকে আমি সেইটো কামনা কৰিছোঁ। বেতনী পথাৰ আৰু নলনী পথাৰ বেতনী জানৰ সকলো ৰাইজ একত্ৰিত হৈ আৰু আমাৰ সৰুপথাৰ আকা আচাৰ সহযোগিতাত বৃহত্তৰ আমাৰ বেতনী অঞ্চলৰ বাসী ৰাইজৰ সহযোগত আজি এই অনুষ্ঠানত পৰম্পৰাগতভাৱে যি কৰম উৎসৱ উদযাপন কৰি আহিছে আৰু সেই উৎসৱত আজি সকলোৱে পূৰ্ণ সহযোগিতাৰে আমি দুদিনীয়া কাৰ্যসূচীৰে এই উৎসৱটি আমি সমাপন কৰিছোঁ। আজি আমাৰ মাজত আমাৰ আমন্ত্ৰিত গায়ক আমাৰ ভদ্ৰ ৰাজৱাদেৱো আহি উপস্থিত হৈছে, কণ্টেক্ট পিছত তেওঁলোকে কৰিব। সকলো ৰাইজৰ সহযোগিতাত আৰু আমাৰ এই আদিবাসী সমাজৰ প্ৰাণৰ প্ৰাণ যি আমাৰ কৰম উৎসৱ, এই উৎসৱটিত ৰাইজৰ সহযোগিতাই আমাক আপ্লুত কৰিছে। আগন্তুক দিনত আমি সকলোৱে মিলিজুলি এনেধৰণে আমি কাম কৰি যাবলৈ প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ। আজি আমাৰ নলনী খেলপথাৰত আমাৰ দুদিনীয়া কৰম পূজা উদযাপন কৰিছিলে, আজি দ্বিতীয় দিন। আজি কৰম পূজাৰ আমি গোটেই সকলো ৰাইজকে শুভেচ্ছা জনাইছোঁ আৰু আজি আমি নলনী বেতনী গাঁৱত সকলো ৰাইজে মিলি আমি ধৰক আচ্ছা আৰু আটোৱা মহিলা সমিতিয়ে উদযাপন কৰিছোঁ। ইয়াত খুবেই আনন্দ হৈছে আৰু ভাল লাগিছে। ধৰক আজি আমাৰ নৱপ্ৰজন্মই এটা বাৰ্তা দিব বিচাৰিছোঁ যে আমাৰ যিটো কলা সংস্কৃতি আমি নিজে বজাই ৰাখিব লাগিব আৰু আমাৰ যিখিনি আজি আখৰাত কৰম আমাৰ উদযাপন কৰিছে, তেওঁলোকে বাদ্য নৃত্য কৰিছে, তেওঁলোকে নিজৰ
জাতীয় সাজপাৰে কৰিছে গতিকে সকলোকে অনুৰোধ জনাইছো যাতে আমাৰ নিজৰ জাতীয় পোছাকযোৰৰ প্ৰতি গুৰুত্ব দিব লাগে আৰু আমি এই জাতীয় সাজপাৰক আমি অৱহেলা কৰিব নালাগে আৰু আমাৰ কৰমীয়া আমাৰ পৰম্পৰা আমি পৰম্পৰা কেতিয়াও পাহৰি যাব নালাগে।